ইবনে কাইলৈ ইদুজ জুহা ইসলাম ধর্মী লোকৰ মাজত ব্যাপক উৎসাহ ঈদৰ পূৰ্বে বিভিন্ন স্থানত সংঘটিত হৈছে বিক্ষিপ্ত ঘটনা সম্প্ৰী শান্তি সম্প্ৰতি বিনষ্ট কৰাৰ বাবে আসামে চেষ্টা চলোৱা পৰিলক্ষিত হৈছে ৰঙাপাৰাৰ মসজিদত দুষ্কৃতিকাৰীয়ে উদ্ভণ্ডালি চলোৱা পৰিলক্ষিত হৈছে মসজিদৰ দুৱাৰত অগ্নিসংযোগ কৰিছে একাংশ দুৰ্বৃত্তই দুৱাৰত লিখিছে গৰু কুৰবানীৰ বিৰুদ্ধে সতৰ্কবাণী ৰঙাপাৰাৰ ঠাকুৰবাৰী মসজিদত এই ঘটনা সংঘটিত হৈছে নিশা কোনো অজ্ঞাত দুৰ্বৃত্তই জ্বলাই দিছে মসজিদৰ দুৱাৰ বিভিন্ন ধৰ্মাৱলম্বী লোকে সম্প্ৰীতিৰে বাস কৰি অহা অঞ্চলটোত সংঘটিত এই ঘটনাই চাঞ্চল্যৰ সৃষ্টি কৰিছে আনহাতে লখিমপুৰৰ বঙালমাৰা বিক্ৰীৰ বাবে অনা গৰু জব্দ কৰিছে আৰক্ষীয়ে ঈদৰ বাবে বৃহস্পতিবাৰৰ পৰিৱৰ্তে বুধবাৰে আয়োজন কৰা হৈছিল সাপ্তাহিক বজাৰ একাংশ লোকে বজাৰত বিক্ৰীৰ বাবে অনা গৰু জব্দ কৰিছে আৰক্ষীয়ে আৰু ইয়াকে লৈ ক্ষোভ প্ৰকাশ কৰিছে স্থানীয় লোকে ইভিনে হাইলাকান্দিত জব্দ হৈছে গৰু ভৰ্তি ট্ৰাক দুখন ট্ৰাকত আছিল আঠটাকৈ বাৰ্মিজ গৰু মিজোৰামৰ পৰা হাইলাকান্দি হৈ সৰবৰাহৰ পথত জব্দ হৈছিল গৰু ভৰ্তি ট্ৰাক ইভিনে ঈদৰ পূৰ্বে মুম্বাইৰ এটা আৱাসিক অঞ্চলত সৃষ্টি হৈছিল উত্তপ্ত পৰিস্থিতি এটা অট্টালিকাৰ বাসিন্দাই কোৰবানীৰ বাবে দুটা ছাগলী অনাক কেন্দ্ৰ কৰি সৃষ্টি হৈছিল উত্তেজনাৰ অট্টালিকাটোৰ অন্য আৱাসীয়ে প্ৰতিবাদ কৰাৰ লগতে পাঠ কৰিছিল হনুমান চালিচাও